এই ৰব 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 এটা কথা হৈছে ৰব এবাৰ মানে আমাৰ নাই কোনো ভেলা ঘৰ নাই কোনো ভেলা বুজি না মানে মানে একো নাই এতিয়া মানে আছে মাত্ৰ তিলপালখন আৰু মানে ইয়াতে মানে অকল ভাত খাইডাল মানে আজি অলপ বেলেগ ধৰণৰ খানা হ'ব চাই থাককচোন আৰু এতিয়া হৈ গ'ল আমাৰ তম্বু চম্বু টনা এতিয়া বজাৰ কৰিব যাব লাগে আৰু ইয়াৰ চৌকা চৌকা খানি দিছোঁ আপোনাক অ'কে সব আজি হল উৰুকা মানে আজি উৰুকা নহয় দিয়কচোন আপুনি যদি ভিডিঅ'টো চাই আছে মানে মই ভিডিঅ'টো বনাবৰ দিনা উৰুকা আছিল তো এতিয়া এইবোৰ বাদ দিয়ক মানে ইয়াতে এখন উৰুকাৰ পিছদিনা মাছৰ বজাৰ বহে ইয়াতে মানে এনেকুৱা মানুহ হয় মানে মানুহে মাছৰ বজাৰ চাব নাহে মাছৰ বজাৰে মানুহক চায় চাবচোন মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এই মাছৰ বজাৰখন মাংস চাংস লোৱা হৈ গ'ল আৰু কি ল'বা আছে চব্জি চব্জি লৈ একদম খানা ষ্টাৰ্ট কৰি দিম আৰু এয়া চাউল লৈ ল'লোঁ 2 কিলো পল্লি নে কিবা পাল পালকি নে চাউল কি বা চাউল নাজানো দিয়ক অ'কে এয়া হৈছে কণী আৰু আমাৰ একদম জুই জ্বলি আছে আৰু আমাৰ ফালে মাংস ধুই আছে ৰুমে আনিব গৈছে মাংস চাংস দালি চালি চব আনি আছে ইয়াক কণী প্ৰথমতে খাই অলপ বল চল বান্ধি লওঁ না কি বল চল বান্ধি লওঁ তাৰে পিছত আমি মাংস চাংস বনাই খানাটো একদম আৰম্ভ কৰি এই ৰব ৰব গানটো মই চেঞ্জ কৰি দিওঁ নহ'লে কপিৰাইট লাগিব এতিয়া আমাৰ ভাত চাত হৈ গ'ল এয়া হৈছে ভাত আৰু এয়া হৈছে মাংস আৰু হৈছে দালি দালি আৰু এয়া হৈছে চলিকেইটা খানা খাওঁ আমাৰ চিনাকি কৰি দিছোঁ তোৰ নামটো শ্ৰী যুৱৰাজ বৈশ্য আৰু এইটো ৰূপম আৰু এইটো শ্ৰী মাংস বৈশ্য আৰু এইটো পাৰ্বতী বৈশ্য আৰু এইটো ৰংগন ৰংগন বৈশ্য এতিয়া আমি নাচিম অলপ মানে খানা চানা প্ৰায় 8:30 বজাত বনোৱা হৈ গ'ল এতিয়া মানে 9:30 মানলৈকে অলপমান মানে এনজয় কৰিম আৰু নাচিম তাৰে পিছত আমি খানাটো খাম আৰু ঘৰত যাম এতিয়া গান পূৰা বাঢ়াই দি বাপৰে নাচি নাচি একদম ভাগৰ লাগি গ'ল আৰু সেইফালে চাওক সিহঁতে একদম গান চান বজাই আছে আৰু একদম আন্ধাৰ পথাৰ এখনৰ মাজত চাওক কিমান নিয়ৰ মানে এইবাৰ ভেলাঘৰ চেলাঘৰ নাই একদম নৰ্মেল খানা ইয়াৰ জুই ধৰিছোঁ আৰু এইটো তম্বুত আনিছোঁ একেদিনাই গোটেইখিনি আয়োজন কৰি পেলাইছোঁ মানে ইমান সহজ নহয় খানা এটা সেই কৰা তথাপি আৰু লগকেইটাই মিলি জুলি আৰু কৰি দিছোঁ আৰু পূৰা ফালাফালি হয় না অ'কে আমাৰ এতিয়া সকলো ৰেডি হৈ গ'ল খানা চানা এইবিলাক একদম চিটিলি পিটিলি হৈ গৈছে আজি এয়া বুঢ়ী খুৰা আৰু এইটো ৰাজীৱ খাই আছে চবে খাই আছে এইটো পাৰ্থ এয়া চবে সদ্যহতে এটা দি দি দে আৰু খালো দে আৰু আপোনালোকক এৰি পিন্ধে আৰু আপোনালোকে খানা চানা খাইছেনে নাই কমেণ্ট কৰি জনাবচোন I was doing just fine before I বর্তমানে এটা তার সিং বাবার নাই মানে জয়ন্তী খুলব লাগে টানা টানি করে আছে তাদের 100 মিটার মান আছে না আছে আছে 100 মিটারও বেশি আছে 100 মিটার মান আছে তাদের কষাই হয় নাই খানা খাই উঠি কোনোদিন শান্তিমতে ৰেষ্ট নাই আৰু হয় না চলিহাত হয় হয় কিবা এটা হ'লে যত পতে থাকে হয় তাৰ কচাব লাগিব হয় কিবা এইগিলা সেই তম্বু ভাঙিব লাগিব সেইগিলাই আৰু সেইগিলাই খানাৰ মজা না একদম এই নিয়ৰ চাওঁ একো দেখা নাপায় এইগিলা নিয়ৰ চাওঁ নিয়ৰ নিয়ৰ একো দেখা নাপায় বাপৰে ইমান নিয়ৰ একদম ফালা ফালি আজি তই এতিয়া তাঁত চাত তাঁত চাত দাঙি পিনে আহি গ'লো এয়া তাঁত দাঙি আছে বৰী খুৰাই তাত দাঙি আছে তাত দাঙি মানে সব বস্তা চস্তা সব আৰু লাইট চাইট সব দাঙি আহি গলো খানা আজি এইখিনিতে আছিল
শেষ হয়ে গেল তা ধুনিয়া খানা। তো যদি ভিডিওটা চাই ভাল পালে লাইক করব আর যদি কোনোবা নতুন সাবস্ক্রাইব করব। এই রাতে 12টা বাজাত মানে এনেক কইসুক কোনোদিনও কোয়া নাছিল। তো এইটাই আসলে আজি ভিডিও আজিলে মানে তো লেট বাই বাই দি বাই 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 বাই।